হাই ফ্ৰেণ্ডছ, মই লোহিত। মই ইউটিউব চেনেল নেচাৰ এণ্ড গাৰ্ডেনিঙৰ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। ধৰিব পাৰিছেনে এইটো কি হয়? ইমান ধুনীয়াকৈ ফুলিছে, এতিয়াও ভালকৈ ফুলাই নাই, এতিয়াও পাহিবলৈ ভালকৈ মেলা নাই আৰু মিলিব অকণ বাকী আছে। এইটো হৈছে ডেনড্ৰবিয়াম ডেনচিফ্ল'ৰাম। মোৰ মোটামুটি ডিচেম্বৰৰ পৰা এপাহ দুপাহকৈ ফুলি আছে, কিন্তু দেখিবলৈহে মোৰ সময় হোৱা নাছিল, সেইকাৰণে আজি দেখুৱাবলৈ লৈছোঁ। মোৰ আৰু আছে কিবা কিবি কলি আহিছে, ফুলা নাই। এইটো ডেনড্ৰবিয়াম ডেনচিফ্ল'ৰাম। এতিয়া মোৰ এইটো ৰোৱা বেছি দিন হোৱা নাই, তথাপি ফুলি আহিছে। ইয়াক ৰুবলৈ কেনেকৈ ৰুব লাগে সেই বিষয়ে কওঁ। প্ৰথমে চাওক এইটো বস্তু, ইয়াৰ শিপাবিলাক মোৰ বাহিৰত ওলাই আছে, ওপৰৰ শিপা, বিশেষকৈ এৰিয়েল ৰুটবিলাক, আৰু বাকী শিপা অকণমান ভিতৰত সোমাই আছে। কিন্তু এটা বস্তু আপোনালোকে যেতিয়া ৰুব, তেতিয়া সকলো সময়তে মন কৰিব যে যাতে ইয়াৰ গুৰিটো ভিতৰত সোমাই নাযায়, একেবাৰে কিহৰ ভিতৰত। আৰু এনেকুৱা যিটো ষ্টেম থাকে, এই ষ্টেমবিলাক কাটি দিব লাগে। মই কাটি দিয়া নাই বাৰু, আজি কাটি দিম। সকলো সময়তে ইয়াৰ গুৰিটো উকা খুৱাই থাকিব লাগে, তেতিয়াহে ইয়াৰ অৰ্কিডবিলাক ভাল। আপোনালোকে মন কৰিব, অৰ্কিডবিলাক যেতিয়া গছত থাকে সকলো সময়তে ইয়াৰ শিপাবিলাক বা গুৰিটো বাহিৰতে থাকে। গতিকে আপোনালোকে সেইটো কাম কৰিব। নহ'লে কি হয়, যেতিয়া কিছুমানে ইয়ালৈকে ঢাকি দিয়ে থিয় কৰাই ৰাখিবৰ কাৰণে, তেতিয়া সেই অৰ্কিডটোৰ পৰা লাহে লাহে এই তলৰ পৰা গেলিবলৈ ধৰে, ফাংগাছ লাগে, পানী জমা হয়। মই ইয়াক কেনেকৈ ৰাখিছোঁ, এয়া চাওক, এইটো এটা বাঁহৰ এটা ষ্টিক। লগাই দিছোঁ। এইটো ইয়াত সোমাই দি এইটোৰ লগত বান্ধি থৈ দিছোঁ। আপোনালোকে এনেকৈ কৰিব পাৰে, কৰি লগাই দিলে হ'ল। ফুল পাই চাওক, ইয়াৰ কোনো ভয় কৰিবলৈ কাৰণে পাত সৰিলেও একো নাই। পাত সৰিব, ইয়াৰ অকণমান গৰম পালে বা কি পালে সৰি যায়। পাত নাই, তথাপি ইমান ধুনীয়াকৈ ফুল আহিছে। কিন্তু এইবিলাকৰ পাত আছে, কিন্তু এতিয়ালৈকে কলি অহা নাই, আহিব কেইদিনমান দেৰিকৈ। ইয়াত আপোনালোকে মছ দিব পাৰে, বা অকল পটিঙে নহয়, আপোনালোকে মাউণ্টিঙো কৰিব পাৰে, বা কাঠৰ টুকুৰা লগাই দিব পাৰে। ইয়াত পটিং নিদিয়ে আপোনালোকে, মই ইয়াত কি দিছোঁ, নাৰিকল বাকলি আৰু এঙাৰ আৰু অকণমান মছ দিছোঁ। ইয়াৰ বাহিৰে ইয়াত একো নাই। তেনেকৈ আছোঁ, পানী দি থাকোঁ। মই বহুত দিন ধৰি ফাৰ্টিলাইজাৰ দিয়া নাই। ফাৰ্টিলাইজাৰ আপোনালোকে দিব পাৰে, NPK 19-19-19 বা গোবৰ সাৰ আপোনালোকে 1 চামুচ 1 লিটাৰ পানীত, কেঁচা গোবৰ 1 লিটাৰ পানীত মিহলাই স্প্ৰে কৰি দিব পাৰে। বেছিকৈ দিব নালাগে, অকণমান দিলে হৈ যাব। তো এইখিনিয়ে। যদি ভিডিঅ'টো ভাল পায় তেনেহ'লে লাইক কৰক, শ্বেয়াৰ কৰক, ছাবস্ক্ৰাইব কৰক, আৰু লগতে বেল আইকনটো দবাই দিব। আৰু যদি কিবা জানিবলগীয়া থাকে তেতিয়াহ'লে কমেণ্ট বক্সত জনাব, মই ভিডিঅ' বনাম সেই বিষয়ে, বা বনাবলৈ চেষ্টা কৰিম।